Hi friends, মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া মায়ে জলকীয়া ধুই মেলি ঠাৰি গুচাই চিঙি আছে। আচলতে ঘৰলৈ বহুতখিনি জলকীয়া দেউতা একেবাৰতে লৈ আহিছিলে। মায়ে ক'লে সেইখিনি আচাৰে বনাই পেলাওঁ, সেয়াই বেছি জলকীয়া বেয়া হোৱাতকৈ আচাৰ বনাই পেলোৱাটো বেছি ভাল। তাৰ কাৰণে প্ৰথমে জলকীয়াখিনি ভালকৈ ধুই ঠাৰি গুচাই এটা ৰ'দত দিব পাৰে। আৰু জলকীয়াখিনি লগত ইনগ্ৰিডিয়েণ্টছ হিচাপে ৰচুন আৰু এয়া বগা সৰিয়হ ভিনেগাৰত তিয়াই থোৱা হৈছে, এইখিনিও তাৰ লগত মিক্স কৰি দিব। আচলতে ভিনেগাৰে আচাৰৰ গুণাগুণটো ভাল কৰি ৰাখে বহুত দিনলৈকৈ, আৰু সৰিয়হ দিলে আচাৰৰ টেষ্টটো ভাল হয়। সৰিয়হ আৰু ৰচুন একেলগে খুন্দি ৰ'দৰ পৰা অনা জলকীয়াখিনিত মিলাই লোৱা হ'ল, আৰু এইখিনিত তেল দিলে মায়ে নিমখ হালধি প্ৰয়োজন অনুসৰি দি তাত ভিনেগাৰ সানি এয়া প্ৰস্তুত কৰা হ'ল। আৰু যদি আপুনি লগালগ এইখিনি বটলত ভৰাব বিচাৰিছে তেনেহ'লে ভৰাব পাৰে, কিন্তু ৰ'দত দিলে বস্তুটো আৰু বহুত দিনলৈকে ভাল হৈ থাকে, সেয়েহে এবাৰ ৰ'দত দি বটলত ভৰাব পাৰে, নহ'লে বটলত ভৰোৱাৰ পিছতো ৰ'দত সঘনাই দিব পাৰে।